অপেক্ষাত আছো এদিন আহিবা তুমি একেলগে বহি হাতত হাত ধৰি চকুত চকু থৈ ভাল পোৱাৰ কথা পাতিম তোমাক নিজৰ কৰিব নোৱাৰিলেও কোনো কথা নাই কিন্তু এটা কথা ভাবিয়ে ভাল লাগে এটা সময়ত তুমিও মোৰে সপোন দেখিছিলা সময়বোৰ থমকিব খোজে তোমাক দেখি প্ৰেম এনেকৈ হয় চাগে প্ৰথম দেখি ভাল পোৱা লাহে লাহে তুমি জোনাক তুমি আকাশ তুমিতো মোৰ ৰক্তৰ হৃদয়ৰ এপাহি ৰঙা গোলাপ সুখী হোৱাৰ দুটাই উপায় এক পৰিস্থিতি সলনি কৰা নাইবা নিজেই সলনি হৈ যোৱা নাজানো তুমি কেতিয়া বুজিবা কিন্তু মোৰ প্ৰত্যেকটো ষ্টেটাছ তোমাৰ কাৰণে কেতিয়াবাতো ৰিপ্লাই কৰি দিয়া মই তোমাৰ মৰম ভাল পোৱা বিশ্বাস সকলো হ'ব পাৰিম তুমি কেৱল মোৰ হৈ থাকা জীৱনত যিমানে ধুমুহা নহওক কিয় মই কেতিয়াও আঁতৰি নাযাওঁ তোমাৰ পৰা কিন্তু যিদিনা উপলব্ধি কৰিম যে তোমাৰ দুখৰ কাৰণ মই সেইদিনা তুমি ক'ব নালাগে মই নিজে আঁতৰি যাম ভাবিলেই ভাল লাগে জানা কেতিয়াবা তুমি আৰু মই আমি হ'ম আৰু তেতিয়া সময়বোৰ ন কেৱল আমাৰ হ'ব তুমিতো জানাই তোমাৰ বাহিৰে আন কোনো নাইও মোৰ তথাপিও ইমান সৰু কথাতেই কিয় অভিমান কৰা বহুত ভাল পাওঁ তোমাক তথাপিও বুজিয়ে নোপোৱা তুমি সৰু সৰু কথাতে কিয় কৰা অভিমান মোৰে খুন কৰি যাত আছে তোমাৰ মৰমৰে টান জানানে মোৰ সপোনবোৰো ঠিক তোমাৰ ধুনীয়া হাঁহিটোৰ দৰে বহুত বেছি মৰম লগা হয়তো সেইকাৰণে না মই মোৰ সপোনবোৰক বাদ দিব পাৰিছো নাই তোমাক লগত যদি নিব খোজা তেন্তে লগত যাম যদি নিনিয়া তেন্তে অপেক্ষা কৰিম ৰাস্তাটো কেঁচাই হওক বা কাইটেৰে ভৰা যদি তোমাৰ লগত যোৱাৰ সৌভাগ্য হয় তেন্তে যেনেকুৱা হ'লেও ঐ শুনা ধনী নহয় যোগ্যজনী বিচাৰক ধুনীয়া নহয় বিপদৰ সময়ত হাতখন ধৰি মোৰ লগত থকা এজনী বিচাৰক একদম পাৰফেক্ট হ'ব লাগিব বুলি নকওঁ কিন্তু মোৰ লগতে মোৰ ঘৰখনক সকলোকে ভাল পোৱা এজনী বিচাৰক